মর্নিং এভরিওয়ান, হাই। তো আজি আমি বিমানটাৰ পৰা ওলালোঁ, বেলেগ এখন হোটেললৈকে গৈ আছোঁ। তো সেইটোৱে আৰু এতিয়া গৈ আছোঁ। তো আমি চেক ইন কৰিলোঁ ৰুম, লগতে লাগেজো আহি পালে, মানে তলত স্কেনিং কৰি ৰাখি দিছিলে লবিত। তো লৈ আহিলে, তো লাগেজটো সোমাই লওক। মই আৰু ভিডিঅ' বনোৱাত ব্যস্ত আৰু ন, ভিডিঅ' মেইন মানে। চিকেনটো জ্বলা আছিলে, ৰেড ৰেড ন অৰেঞ্জ। হৈ গ'ল আমাৰ ডিনাৰ।
যাব পাৰিম নেকি? ঠান্ডা জেকেট লৈ ডেইলি বহুত ঠাণ্ডা ন গুৱাহাটীতকে বৰফ পৰি আছে পুৰা কি খাবা মাইনা কি খাও পেটে ভরা আমার কিবা কিবি খাই আহি গেল ন কি খাবো তাকেতো কি খাম আমি কি খাম আমি সুইমিং পুলৰ ছাইডত আহিছিলোঁ ক্লজ কি কয় বনাই আছে এতিয়া কিবা পানী চানী নাই বহুত ঠাণ্ডা দেই বহুত ঠাণ্ডা ক্লজ কাম চলি আছে
আজিৰ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ। বাই বাই, গুড নাইট।